নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল আসাম পোল্ট্ৰি ফাৰ্মিঙত আপোনালোক সকলোকে স্বাগতম। আজি উইণ্টাৰ ছিজনৰ 7 নম্বৰ দিনটো মই কেনেকৈ মেনেজমেণ্ট কৰিছোঁ সেইটো আজি আপোনালোকক ক'ম। আৰু লেঙেৰা পোৱালিটো কম ওলাব হ'লে আপোনালোকে কেনেকৈ মেনেজমেণ্ট কৰিব, কি মেডিচিন লগাব সেইটো আজি আপোনালোকক কৈ আছোঁ। আৰু বন্ধুসকল, লেঙেৰা পোৱালিটো কম ওলাব হ'লে আপোনালোকে সৰুতে বিকচুল টেবলেট আৰু নিৰবিন টেবলেট আপোনালোকে ইউজ কৰিব পাৰে। আৰু মই আজি ইউজ কৰিব লৈছোঁ আপোনাৰ 7 ডেজৰ দিনাখন কেলছিয়ামটো ইউজ কৰিম। মই কি কোম্পানী কেলছিয়াম ইউজ কৰোঁ আপোনালোকক মই দেখাই দিম এতিয়া। আৰু কোনো কোম্পানী ব্ৰেণ্ডৰ মই এডভাৰটাইজিং কৰি থকা নাই, মই যোনটো ব্যৱহাৰ কৰোঁ মোৰ ফাৰ্মত সেইটোহে আজি আপোনালোকক দেখাব লৈছোঁ। মই এতিয়া কেলচি কেয়াৰ দিম আপোনালোকক দেখাই দিছোঁ, আৰু এমভি ফ্লেক্স লৈছোঁ। দুটা কম্বিনেশ্যন মই একেলগত মিলাই পেলাই দিম। বন্ধুসকল, কেলচি কেয়াৰটো কিমান পৰিমাণে ইউজ কৰিব লাগে এইটো লেখা থাকে, আপোনালোকক মই দেখাই দিছোঁ। 400/6 আপোনালোকে দেখা পাইছে, 15 to 20 ml। 100 চৰাই কাৰণত আপোনালোকে ইউজ কৰিব লাগে 15 ml বা 20 ml। 20 দিনৰ তলৰ হ'লে তেতিয়া মই 150 mlকৈ ইউজ কৰোঁ 1006ত। আৰু যদি ডাঙৰ হৈ যায় 20 দিনৰ ওপৰত হয় তেতিয়া মই 200 mlকৈ ইউজ কৰোঁ 1000 বাৰ্ডক কেলচি কেয়াৰটো। আৰু এমভি ফ্লেক্সটো কিমানকৈ ইউজ কৰিম বা ইয়াত কিমান লিখা আছে আপোনালোকক মই দেখাই দিছোঁ। এমভি ফ্লেক্সটো লেখা আছে আপোনালোকে দেখা পাইছে, পোল্ট্ৰি 400/6 লেখা আছে 5/6 ml। এইটো 5/6 ml লেখা আছে, মই 10 mlকৈ ইউজ কৰিম 100 বাৰ্ডক। এইটো ক'ব গ'লে এতিয়া মই 1006ত 100 mlকৈ ব্যৱহাৰ কৰিম। দুটা কম্বিনেশ্যন একেলগে মিক্স কৰি লৈ পেলাই মই দি দিম। প্ৰায় 3 ঘণ্টা 3.5 ঘণ্টামান পানীত খাব পৰাকৈ দিম। পানীটো মই বেছিকৈ লোৱা নাই, আপোনালোকক দেখাই দিছোঁ। দেখা পাইছে এতিয়া সৰু হৈ আছে পোৱালিটো, 7 ডেজ, বহুত বেছি পানীও নাখায়। এতিয়া 3 ঘণ্টা 3.5 ঘণ্টাত যিমানটো পানী খাব সিমানটো পানী মই লৈছোঁ। ইমানটো পানীতে এতিয়া মই ব্যৱহাৰ কৰিম আপোনাৰ এমভি ফ্লেক্সটো আৰু কেলচি কেয়াৰ একেলগে মিক্স কৰি লৈ পেলাই। আৰু বন্ধুসকল, যোৱাকালি ক'ব গ'লে ডাঙৰ বতাহ বৰষুণ আমাৰ ইয়াৰ গোলাঘাটত, তাৰ কাৰণে আজি কাৰেণ্টটো নায়েই। কালিৰ পৰা কাৰেণ্টটো নাই আজিলৈকে। হ'লে আপোনাৰ গোটেই ৰাতিটো মই ব্লেক বৰ্ডিং কৰি পেলাই ৰাখিছোঁ। কাৰেণ্টটো নাই, কাৰেণ্টটো নাথাকিলে ব্লেক বৰ্ডিং কৰি পেলাই ৰাখিবলগীয়া। ব্লেক বৰ্ডিংটো কি আপোনালোকক কৈ দিছোঁ, ঠাণ্ডা কালি মানে গোটেইটো ক্ল'জ কৰি পেলাই যে ৰখা হয় সেইটোকে ব্লেক বৰ্ডিং বুলি কোৱা হয় কাৰেণ্ট নথকা অৱস্থাত। কাৰেণ্টটো থাকিলেতো আপোনাৰ অলপ চলপ অ'পেন দিব পাৰি। এতিয়া কাৰেণ্ট যদি নাথাকে তেতিয়া ব্লেক বৰ্ডিং কৰা হয়, ব্লেক বৰ্ডিংটো সম্পূৰ্ণৰূপে ব্লক কৰি দিয়া হয়। বন্ধুসকলে এমভি ফ্লেক্সটো 2.50 ml মই ইউজ কৰিম, 250 ml আপোনাৰ 2506 কাৰণত ঢালি দিলোঁ, আপোনালোকে দেখা পাইছে। আৰু 15 mlকৈ মই দিম কেলচি কেয়াৰটো। 15 mlকৈ দিলে 15 mlকৈ যদি দিওঁ আপোনাৰ 106ত, তেতিয়া আপোনাৰ 2506ত দিব লাগিব 375 ml। 375 ml এতিয়া মই আপোনাৰ ঢালিম, আপোনালোকে চাই থাকক। মই প্ৰত্যেকটো মেডিচিন জোখ কৰি পেলাই দিওঁ, বিনা জোখত নিদিওঁ। এইটো মোৰ জোখৰ পাত্ৰ হয়, আপোনালোকে দেখা পাইছে। এইটো 250 ml আছে, ইয়াৰ ওপৰলৈকে পূৰা দি দিলে আপোনাৰ 300 ml হৈ যাব। 300 ml হৈ গৈছে, তাৰপিছত আকৌ মই 75 ml দি দিম। ইয়াৰ 75 ml মই জোখ কৰি ল'লোঁ, দি দিলোঁ 375 ml দিছোঁ আপোনাৰ 2506 কাৰণত কেলচি কেয়াৰটো। আৰু এইটো 3.5 ঘণ্টা 4 ঘণ্টাত এয়া পানী খাই হৈ যাব বন্ধুসকল। এতিয়া দেখা পাইছে পানীটো কালাৰটো ৰেড হৈ গ'ল, ৰঙা নিচিনা হৈ গ'ল। 3.5 ঘণ্টা 4 ঘণ্টাত পানীটো সম্পূৰ্ণ খাই হৈ যাব মেডিচিনটো। আৰু বেছি টাইমলৈকে মই নিদিওঁ, প্ৰায় 3 ঘণ্টা 3.5 ঘণ্টামান খাব পৰাকৈ দিওঁ। আৰু সদায় মই দিনৰ পক্ষত ব্যৱহাৰ কৰোঁ বন্ধুসকল, ভিটামিন ইউজ কৰিবলগীয়া হ'লে। এতিয়া দিনৰ পক্ষত দিছোঁ, আপোনালোকক মই দেখাই দিছোঁ। বাহিৰত এতিয়া ৰ'দ দিছে আজি ক'ব গ'লে বন্ধুসকল, এতিয়া বাহিৰত ৰ'দ দিছে, আপোনালোকক মই দেখাই দিছোঁ। বাহিৰটো আপোনালোকে দেখা পাইছে, এতিয়া ৰ'দটো ওলাইছে। অনলি মই কেলচি কেয়াৰটো ইউজ কৰোঁ, তেতিয়া প্ৰপাৰলি কাম নকৰে। কপ 400 বাৰ্ডটোক আপোনাৰ কেলছিয়ামৰ বহুত অভাৱ হয়। প্ৰপাৰলি যেতিয়া কাম নকৰে আপোনাৰ লেংবাৰটো বেছিকৈ ওলায়। প্ৰপাৰলি কাম কৰিব হ'লে লগত এমভি ফ্লেক্স মিক্স কৰি পেলাই মাৰোঁ। এমভি ফ্লেক্স মিক্স কৰি পেলাই মাৰিলে তেতিয়া লেংবাৰটো কম ওলায়। মই সেইটো কাৰণে আপোনালোকক দেখাই দিছোঁ। মই এমভি ফ্লেক্স মিক্স কৰি লৈ পেলাই আপোনাৰ কেলছিয়াম আৰু এমভি ফ্লেক্স দুটা মিক্স কৰি লৈ পেলাই দুটা কম্বিনেশ্যন এক কৰি লৈ পেলাই মই মাৰি দিওঁ, তেতিয়া আপোনাৰ লেংবাৰটো পিছলৈ কম ওলায়। আৰু বিকচুল টেবলেট আৰু নিৰবিন টেবলেট আপোনালোকে ইউজ কৰিব পাৰে বন্ধুসকল। বিকচুল টেবলেট আৰু নিৰবিন টেবলেটটো কিমান ইউজ কৰিব আপোনালোকক কৈ দিছোঁ। 1006 হ'লে আপোনালোকে 30টা টেবলেট দিব। বিকচুল যদি ইউজ কৰে আপোনালোকে 30টা দিব, বা নিৰবিন হ'লেও 30টা দিব। আৰু বিকচুল নিৰবিন দুটা একেলগে কম্বিনেশ্যন মিক্স কৰি পেলাই আপোনালোকে ইউজ কৰিব পাৰে। তেতিয়া আপোনাৰ দুটা মিক্স কৰি লৈ পেলাই মাৰিলত আপোনাৰ 50টা টেবলেট দিব। টেবলেটৰ পৰিমাণ তেতিয়া কমাই দিব। আপোনাৰ 1 ডে 2 ডে 3 ডে 3 দিন লগাই দিব লাগে বিকচুল আৰু নিৰবিন টেবলেটটো। তেতিয়া লগাই দিলে লেঙেৰা বাৰ্ডটো আপোনালোকৰ কম ওলাব। লেংবাৰ্ড বন্ধুসকল, কেলছিয়ামৰ অভাৱ ঘটিলত আপোনাৰ লেংবাৰ্ডৰ সংখ্যাটো বাঢ়ি যাব, আৰু পোৱালিটো আপোনাৰ যিটো বডি ৱেট পাব লাগে বডি ৱেটটো নাপাব। কেলছিয়ামটো ইউজ কৰিলেহে আপোনালোকে বডি ৱেট পাব। পোৱালিবিলাকৰ ভৰিবিলাক ষ্টেমিনাৰটো আহিব লাগিব, তেতিয়াহে ভালদৰে এটি দানা খাব, পানী খাব আৰু ষ্ট্ৰং হ'ব।
আৰু যদি আপোনালোকে কেলছিয়ামটো যদি ব্যৱহাৰ নকৰে তেতিয়া পোৱালিবিলাকৰ যিটো বডি গ্ৰোথ আহিব লাগে গ্ৰোথটো নাপাব। আজি 7 ডেজৰ দিনাখন মই এমভিপ্লেক্স আৰু কেলচিকেয়াৰ মিক্স কৰি পেলাই মাৰি দিছোঁ, আপোনালোকে দেখা পাইছে। বন্ধুসকল আজি কাৰেণ্টটো নাই, ক'ব গ'লে আপোনালোকে দেখা পাইছে কাৰেণ্টটো নাই, অনলি গেছ বৰ্ডাৰ চলাই ৰাখিছোঁ। এতিয়া গেছ বৰ্ডাৰতে আছে পোৱালি। এতিয়া অ'পেন দি দিছোঁ অলপ গেছটো বাহিৰলৈ ওলাবৰ কাৰণে। এতিয়া ৰ'দটো দিছে আৰু অলপ মই ডাউন কৰি দিম ছাইডৰ পালটো, প্ৰায় আজি 2.5 ফুটমান ডাউন কৰিম। যোৱাকালি মই 2 ফুট ডাউন কৰিছিলোঁ, আজি 2.5 ফুট ডাউন কৰি দিম এই মুনীয়া গেছ ওলাই যাব কাৰণত। ৰাতিটো এইগতে মই ৰাখিছোঁ বন্ধুসকল, কাৰেণ্টটো নাই। যোৱাকালি ডাঙৰ বতাহ বৰষুণ অহাৰ কাৰণত কাৰেণ্টটো কাটি দিলে, এতিয়ালৈকে অহাই নাই। এতিয়া 12টা বাজি গ'ল টাইম। বন্ধুসকল 7 ডেজটো এইগতে মেনেজমেণ্ট কৰি আছোঁ। আজি বৰ বিশেষকৈ মই বেছি নকওঁ ইয়াৰ ওপৰত। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বন্ধুসকল। নেক্সট আকৌ কাইলৈ আপোনাৰ হ'ব 8 ডেজ। 8 ডেজটো কেনেকৈ মেনেজমেণ্ট কৰিছোঁ সেইটো ক'ম আপোনালোকক। এতিয়া ভিডিঅ'টো বন্ধুসকল ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই বাই।